সকলোকে ওয়েলকাম টু এপিএস ক্লাসেস এটি বিশেষ ভিডিও লৈ আহিছো ভিডিওটো হৈছে গুণোৎসৱৰ ওপৰত আপোনালোকক জনাব বিচাৰিছো যে গুণোৎসৱৰ সময় হলনি হৈছে সময় খুচি হলনি কৰিছে গোটেই সময় এতিয়া আপোনাক সেই চিঠিখন দেখাইছো সেই বিশেষ চিঠিখন এইখন হৈছে সেই বিশেষ চিঠিখন য'ত আমাৰ মিছন ডাইৰেক্টৰ এছ এছ এৰ পৰা লিখিছে অল ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰলৈকে যে গুণোৎসৱ আৰু যি তিনিটা ফেজত আমাৰ হ'ব ফেজ ওৱান টু থ্ৰী তিনিটা ফেজ এঘৰ এখন ডিষ্ট্ৰিক্টকৈ প্ৰতিটো ফেজতে হ'ব ইয়াৰ তাৰিখবোৰ সলনি হৈছে এই তাৰিখবোৰৰ ভিতৰত এতিয়া ছেল্ফ ইভালুৱেশ্যনৰ তাৰিখ দিছে ফাৰ্ষ্ট ফেজৰ 25 এপ্ৰিল 2022 অৰ্থাৎ 25 এপ্ৰিলত আৰম্ভ হ'ব তাৰপিছত আছে 26, 27, 28 এইকেইটা হ'ব এক্সটাৰ্নেল ইভালুৱেশ্যনৰ কাৰণে এইখন হ'ব ডিষ্ট্ৰিক্ট কেইখন হৈছে বাক্সা কাছাৰ চিৰাং ধুবুৰী ডিমা হাছাও যোৰহাট কামৰূপ মেট্ৰ' লখিমপুৰ শোণিতপুৰ ৱেষ্ট কাৰ্বি আংলং এইখন ডিষ্ট্ৰিক্টত হ'ব অহা 25 এপ্ৰিলত ছেল্ফ ইভালুৱেশ্যন আৰু 26, 27, 28 এপ্ৰিলত হ'ব এক্সটাৰ্নেল ইভালুৱেশ্যন এয়া হ'ল নতুন শ্বিডিউল লগতে ছেকেণ্ড ফেজটো দিছে ছেল্ফ ইভালুৱেশ্যন হ'ব 9 মে' তাৰিখে আমি বেছি দেৰি কৰা নাই গোটেই ভিডিঅ'টো ফটাফট আমি তাৰিখকেইটা জানি লৈছোঁ আৰু এক্সটাৰ্নেল ইভালুৱেশ্যন হ'ব 10, 11, 12 মে' ডিষ্ট্ৰিক্ট কেইখন হৈছে বিশ্বনাথ বঙাইগাঁও চৰাইদেউ দৰং ধেমাজি ডিব্ৰুগড় গোৱালপাৰা কৰিমগঞ্জ কাৰ্বি আংলং নগাঁও নলবাৰী এইকেইটা হ'ব ছেকেণ্ড ফেজত আৰু থাৰ্ড ফেজত হ'ব 18 মে' তাৰিখে হ'ব ছেল্ফ ইভালুৱেশ্যন এক্সটাৰ্নেল ইভালুৱেশ্যন হ'ব 19, 20 আৰু 21 মে' তাৰিখে আৰু ডিষ্ট্ৰিক্ট কেইখন হৈছে বৰপেটা গোলাঘাট হাইলাকান্দি হোজাই কামৰূপ কোকৰাঝাৰ মাজুলী মৰিগাঁও শিৱসাগৰ ছাউথ চালমাৰা মানকাছাৰ তিনিচুকীয়া ওদালগুৰি এয়া হৈছে নতুন শ্বিডিউল গুণোৎসৱৰ কাৰণে ইতিমধ্যে আমাৰ বিদ্যালয়সমূহ গুণোৎসৱৰ কাৰণে প্ৰস্তুত হ'ব ধৰিছে মনত ৰাখিব যে এইবাৰ গুণোৎসৱত যিটো শ্ৰেণী পাৰ হৈ যাব আগৰ শ্ৰেণীটোৰহে পৰীক্ষা দিব লাগিব গতিকে এল পি বিদ্যালয়ৰ যিবোৰ শিক্ষক আছে তেওঁলোকে মন কৰিব যাতে পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে যদিও বিদ্যালয়ৰ পৰা ওলাই যাব তেওঁলোকে গুণোৎসৱ কিন্তু আকৌ নিজৰ বিদ্যালয়ত এল পিখনতহে দিব লাগিব গতিকে তেওঁলোকক বিদ্যালয়ৰ সৈতে জড়িত কৰি ৰাখিবলৈ নাপাহৰিব পৰৱৰ্তী সময়ত আৰু ভিডিঅ' লৈ আহিম গুণোৎসৱৰ ওপৰত আৰু আমি চাই থাকিব এবিছ ক্লাছেছ আৰু ভিডিঅ'টো যিমান পাৰে আগলৈ শ্বেয়াৰ কৰি দিব থেংক ইউ